চাইলাছে বুঝি লৈছে ছাৰ বাইদেউ কৈ দিয়া শুনা এইফালে এইফালে মোৰ হাঁহি দিছে বাইদেউ একো নাই নহ'লে জাপ মাৰি দিয়ক ভাল লাগিব জাপ মাৰিলে মানে হাঁহিটো নাইকিয়া হৈ যাব হেজিটেশ্যন আচ্ছা মেডামে লাজ কৰিছে আপনি চকু মেলিলো কত পড়লে চকু হ'ব একো নাই অগ্রম বগ্রম কইলে হবে হ্যালো টয়লেট কি কোনোবাই এক্টিং কৰিব পাৰে নেকি চাবন ল'ম আগত ছাৰ এইটো আমি প্ৰথম লগত পাৰা কৰিম আগত মাইকীত আমি ক্লিয়ার
নালাগে, জাস্ট এটা নহয়, আছে ষ্টাৰ্ট, ইমান নালাগে দীঘল।